এতিয়া আমি এটা পাকঘৰলে যাম। পাকঘৰত এতিয়া কোনে কি বনাই আছে? দেউতা চাহ খাই আছে, এয়া বাইদেউয়ে পিঁয়াজ কাটি আছে। বাইদেউ পিঁয়াজ কাটিছে? অ, তুমি ৱালৰ লগত ফিক্স হৈ গৈছা যে কেলে? অ, বুন্দিয়া খোৱা প্ৰিপাৰেশ্যন। এয়া আমাৰ ৰান্ধনি, লেডিজ ৰান্ধনি। তাৰপিছত আজি মই চিলি বনাই বনাম। কেপচিকামত একো দিব নালাগে ন? পনীৰত যে পানী ঢালি দিলে, এয়া কি কথা? আপুনি গমেই নাপায়, এইবোৰ আমাৰ দেশী খানা, দেশী খানা। মানে দেশী খানাত পানী নহলে একো নহয় ন? অসমৰ খানাত চব পানী লাগিবই মানে। পনীৰত মানে কৰ্ণফ্লৰ দি মিক্স কৰি দিয়া হৈ গ'ল, হয়নে? তাৰপিছত আৰু এতিয়া আপুনি কিবা কৰিবনে? অঁ, নাভাজিলে কি হ'ব? তেলৰ দাম ঢেৰ কাৰণে মানে বেছি কাৰণে মানে আপুনি মানে তেলটো মানে ৰিজেক্ট কৰি দিছে ন? অ, পিঁয়াজ কাটি হোৱাই নাই নে তেতিয়াৰপৰা? সেইকাৰণে কাটি এয়া গেছত কেৰাহী উঠি গ'ল। এইখন আকৌ নন ষ্টিক কেৰাহী নহয় দেই, কালাৰটোহে এনেকুৱা হৈ গ'ল। এতিয়া কেৰাহীৰ ওপৰত তেলে নাচিব, পানী আছে যদি নাচিব ফটফট কৰি ন? নাই নাই, পানী নাই, তেতিয়াহ'লে নানাচে। তাৰপিছতে আৰু এতিয়া কি হ'ব? তাৰপিছত আকৌ এবাৰ লোকেল খানা বনাই দিব বিচাৰিছে নেকি? আমি এতিয়া চাইনা যাওঁ, আমি ইণ্ডিয়াত নাথাকো। অ', এয়া কেৰাহী ধোৱা ওলাই গ'লত মানে পনীৰ দি দিলে। এয়া পানী উতলি আছে, এয়া কি কৰোঁ, বন্ধ কৰোঁ নে গেছটো? অঁ, ময়ো অলপ যোগালি মানে। এয়া ডলা কোলা মৰাৰ আগতে এনেকুৱা এনেকৈ মাৰিবও লাগে আকৌ দেই মাজত। তেলটো বেছি গৰম হৈ আছিল কাৰণে অকণমান কালাৰফুল হৈ গ'ল। একো নাই বাৰু, চাইনিজ মানুহবোৰ এনেও ৰঙা ৰঙাই, বগা বগা ৰঙা ৰঙা, কোনো কথা নাই। একদম পাৰফেক্টে নাপাবি দেই। পাকঘৰটো খালী হৈ গ'ল, সেইকাৰণে বৰ ঠাণ্ডা ঠাণ্ডা এটা পৰিৱেশ হৈ গ'ল। অকল পনীৰে যি কোহাল কৰি আছে কেৰাহীত সোমাই, এই টেষ্ট অকণ কৰিবলৈ ভাল লাগে ন? এইখন এইকণ আকৌ খাবলৈ বৰ ভাল লাগে, বৰ মজা। পনীৰ ভাজি হ'লে বাকী সব বস্তুবোৰ কেৰাহীত সোমাবলৈ ৰেডি হৈ আছে। এয়া পিঁয়াজ, নহৰু, কেপচিকাম এইবোৰ সব কেৰাহীত সোমাবলৈ, জঁপিয়াবলৈ লাইন বাই লাইন ৰেডি হৈ আছে দেই। লাহে লাহে পনীৰ ফ্ৰাই কৰি হৈ গৈছেগৈ। এয়া আমাৰ মহায়োদ্ধা আহি উপস্থিত হৈ গ'ল। বাইদেউ আপুনি এয়া কি বনাইছে? কৰ্ণফ্লৰৰ ৰস নেকি বাৰু? তাক অকণ গৰম উঠাই দিব, ভালেই হ'ব। তেতিয়া কেৰাহীলৈ যাবলৈ সি অকণ সুবিধা পাব আৰু ন? ডাইৰেক্ট গৰম কি হৈ যাব? অ, আকৌ মিঠাতেল দিব লগা হ'ল মানে ন? মিঠাতেলৰ লিটাৰটো অলপ বেছি হৈছে। কেৰাহীত বাৰু বেছি হোৱা নাই, কেৰাহীত কেৰাহীত কমি যাব, দাম বাঢ়ি যাব। আপোনালোকে যদি মেগী খায়, মেগীৰ যদি আপোনালোকৰ দুপেকেট তিনি পেকেট বনাই দিয়ে, তেতিয়াহ'লে এপেকেট মেগী মছলা আপোনালোকে ছেভ কৰিব পাৰে। আৰু সেইটো এনেকুৱা কিছুমান আইটেমত আপোনালোকে দিব পাৰে, এইটো এটা নতুন নিয়ম। এয়া পিঁয়াজ নামিছে, লেণ্ডিং কৰিছে কেৰাহীত পিঁয়াজে। লেণ্ডিং নহ'ব নহয় ন, কেৰাহী কেৰাহী ডিং হ'ব, হয়নে? কেপচিকামো আহি গ'ল। অ'কে, ন' প্ৰব্লেম। এয়া মেইন বস্তু হয়।
আছে টমেটো সস আর সয়া সস মানে আইটেম তো নামো দুটা আর বানাবলেও মানুষ দুজনই লাগে ন চিলি পনির রেডি হেতা ইয়া নাচি আছে মই অকণ দিন পাছত ভাতৰ লগত খাই পেলাই চাম এইয়া চবে চিলি বহুত মানে সস্তাতে সহজতে বনাব পাৰি চেনি অকণ দিলে অকণমান সোৱাদটো ভাল হয় চেনি চবতে লাগে ন মিঠাটো হৈ গ'ল এতিয়া আমাৰ নমস্কাৰ দি দিয়ক বাইদেউ আপুনি আজিলৈ নমস্কাৰ নেক্সট আকৌ এগৰাকী বাইদেউক আমি দেখাম আকৌ নতুন ৰেচিপি বনাই পেলাই আপোনালোকক শিকাব